নমস্কাৰ বন্ধুসকল, আজি দিনটোৰ মই দুটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে এই ভিডিঅ'টোৰ জৰিয়তে লৈ আহিছোঁ। প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ আহিছে প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা আঁচনিখনৰ ফালৰ পৰা। এই আঁচনিখন একদম নতুন আঁচনি হয়। আপোনালোকে এই বিশ্বকৰ্মা আঁচনিৰ জৰিয়তে এতিয়া কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা এককালীনভাৱে 15,000 টকাকৈ সাহাৰ্য লাভ কৰিব পাৰিব। এতিয়া গতিকে আপোনালোকে এই 15,000 টকাটো কেনেধৰণে লাভ কৰিব পাৰিব বা কোনসকলে এই 15,000 টকাটোৰ কাৰণে আবেদন প্ৰক্ৰিয়া কৰিব পাৰিব বা কেনেধৰণে আবেদন প্ৰক্ৰিয়া কৰিব, ইয়াৰ বিষয়ে মই সকলোখিনি কথা আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিব চেষ্টা কৰিম। লগতে আজি দিনটোৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ আহিছে অৰুণোদয় আঁচনি 3.0 ফালৰ পৰা। অৰুণোদয় 3.0 বুলি মই এইকাৰণে কৈছোঁ কাৰণ ইয়াৰ আগত যিটো অৰুণোদয় আঁচনিত আবেদন প্ৰক্ৰিয়া হৈ গৈছিলে সেই আবেদন প্ৰক্ৰিয়াটোক অৰুণোদয় 2.0 নামেৰে নামাকৰণ কৰিছিলে, আৰু এইবাৰ নতুনকৈ আকৌ যে আবেদন প্ৰক্ৰিয়া হ'ব এই আবেদন প্ৰক্ৰিয়া অৰুণোদয় 3.0 নামেৰে নামাকৰণ কৰা হৈছে। এতিয়া গতিকে বন্ধুসকল, এই অৰুণোদয় 3.0 নতুন আবেদন প্ৰক্ৰিয়া কাম কেতিয়াৰ পৰা আৰম্ভ হ'ব বা কোনসকলে আবেদন প্ৰক্ৰিয়া কৰিব পাৰিব, ইয়াক লৈ পেলাই এটা বৰ্তমান নতুনকৈ ডাঙৰ খবৰ আপোনালোকৰ বাবে ওলাই আহিছে। এতিয়া এই অৰুণোদয় 3.0 ফালৰ পৰা ওলাই অহা সকলোখিনি কথা মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিব চেষ্টা কৰিম। এতিয়া আপোনালোকে আজি দিনটোৰ এই দুটা গুৰুত্বপূৰ্ণ খবৰৰ বিষয়ে জানি উঠিবলৈ হ'লে এই ভিডিঅ'টো অকণো স্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাই থাকিব, আৰু লগতে আপুনি যদি সদায় নিতৌ এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'সমূহ আমাৰ এই চেনেলৰ জৰিয়তে পাই থাকিব বিচাৰে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই যাওক গৈ পেলাই চেনেলটো ছাবস্ক্ৰাইব কৰক। এতিয়া গতিকে আহক আৰু বেছি দেৰি নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজি দিনটোৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ আহিছে প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা নামৰ আঁচনিখনৰ ফালৰ পৰা। এই আঁচনিখন এখন একদম নতুন আঁচনি হয়। আমাৰ কেন্দ্ৰীয় চৰকাৰে নতুনকৈ আঁচনিখন আজিৰ পৰা প্ৰায় 2-3 মাহৰ আগতে মুকলি কৰিছে। মই আগৰ বহুকেইটা ভিডিঅ'ৰ জৰিয়তে আপোনালোকক এই আঁচনিখনৰ বিষয়ে যিমান পাৰোঁ সিমান জনাই যাবলৈ চেষ্টা কৰি আহিছোঁ। আবেদন প্ৰক্ৰিয়া সংক্ৰান্ততো মই বহুখিনি কথা আপোনালোকক আগৰ বহুকেইটা ভিডিঅ'ৰ জৰিয়তে জনাই আহিছোঁ, কিন্তু কি হ'ল, মাজতে প্ৰায় 1 মাহমান এই আঁচনিখনৰ আবেদন প্ৰক্ৰিয়া কাম বন্ধ হৈ গৈছিলে। এতিয়া চাওক, এই প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা আঁচনিখনত আপুনি আবেদন প্ৰক্ৰিয়া কৰি পেলাই আমাৰ কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা এককালীনভাৱে 15,000 টকাকৈ সাহাৰ্য লাভ কৰিব পাৰিব। আৰু এটা কথা, এই টকাটো কিন্তু সকলোৱে লাভ কৰিব নোৱাৰে। যিসকল মৃৎশিল্পৰ লগত জড়িত ব্যক্তি হয় বা যিসকলে মানে মাটিৰ মূৰ্তিসমূহ বনায়, মাটিৰে হওক কাঠৰে হওক যিসকলে মূৰ্তি চুৰ্তিসমূহ বনায় বা যিসকলে কাঁহ পিতলৰ কাম কৰে সেইসকলে এই আঁচনিখনত আবেদন প্ৰক্ৰিয়া কৰিব পাৰিব, বা যিসকলে দৰ্জী সেইসকলে কৰিব পাৰিব, বা যিসকল নাপিত কৰে সেইসকলে এই আঁচনিখনত আবেদন প্ৰক্ৰিয়া কৰিব পাৰিব। এনেকুৱাকৈ প্ৰায় 10-15টা কেটেগৰী আছে। মই আগৰ ভিডিঅ' এটাৰ জৰিয়তে আপোনালোকক গোটেই কেটেগৰীখিনিৰ বিষয়ে জনাই থৈছোঁ। আপোনালোকে আমাৰ এই চেনেলত গৈ পেলাই আগৰ ভিডিঅ'সমূহ চালেই সকলোখিনি কথা আপুনি আঁচনিখনৰ বিষয়ে জানি উঠিব পাৰিব। এতিয়া চাওক, এনেকুৱা প্ৰায় 10-15টামান কেটেগৰী আছে, সেইসকলেহে এই আঁচনিখনত আবেদন প্ৰক্ৰিয়া কামসমূহ কৰিব পাৰিব। এতিয়া আপুনি যদি এই আঁচনিখনত আবেদন প্ৰক্ৰিয়া কৰোঁ বুলি ভাবে তেনেহ'লে www.pmbishwakarma.gov.in বুলি এটা ৱেবছাইট আছে, সেই ৱেবছাইটটোৰ থ্ৰুৱেদি আপুনি আবেদন প্ৰক্ৰিয়া কামসমূহ কৰিব পাৰিব। আৰু প্ৰথম পৰ্যায়ত কিন্তু এই আঁচনিখনৰ আবেদন প্ৰক্ৰিয়া কাম CSC চেণ্টাৰৰ থ্ৰুৱেদি আৰম্ভ হৈছিলে, তাৰ পিছৰ পৰ্যায়ত পাব্লিকৰ কাৰণে মুকলি কৰি দিছে যাতে পাব্লিকে নিজে আবেদন প্ৰক্ৰিয়া কামসমূহ কৰিব পাৰে। এতিয়া আপুনি যদি এই আঁচনিখনত নিজে আবেদন প্ৰক্ৰিয়া কৰোঁ বুলি ভাবে তেনেহ'লে pmbishwakarma.gov.in ৱেবছাইটটোত গৈ পেলাই আবেদন প্ৰক্ৰিয়া কৰিব পাৰে। নহয় যদি আপুনি ভাবে যে মই CSC চেণ্টাৰ বা অৰুণোদয় কেন্দ্ৰৰ থ্ৰুৱেদি আবেদন প্ৰক্ৰিয়া কৰোঁ বুলি ভাবে তেতিয়া আপুনি সেই কেন্দ্ৰৰ থ্ৰুৱেদিও আবেদন প্ৰক্ৰিয়া কামসমূহ কৰিব পাৰিব। কিন্তু এতিয়া এটা কথা হ'ল, আপোনালোকে এই আঁচনিখনত আবেদন প্ৰক্ৰিয়া কৰিবলৈ হ'লে আপুনি যে মৃৎশিল্পৰ লগত জড়িত এজন ব্যক্তি হয় বা আপুনি মূৰ্তি চুৰ্তিসমূহ যে বনায় সেইটো আপুনি প্ৰুফ আকাৰে দেখুৱাব লাগিব। যদি আপোনাৰ কিবা চাৰ্টিফিকেট আছে আপুনি চাৰ্টিফিকেট দিব পাৰে। আপুনি অকল মূৰ্তি বনোৱাসকলেই নহয়, যিখিনি কেটেগৰী ইয়াত আছে আঁচনিখনত সেই কেটেগৰীসকলৰ সমূহৰ ভিতৰত যিসকল বেনিফিচিয়াৰী পৰে সকলো বেনিফিচিয়াৰীয়ে প্ৰুফ আকাৰে দেখুৱাব লাগিব যে হয় মই এই দৰ্জী কাম কৰোঁ বা হয় যে মই নাপিতৰ কাম কৰোঁ সেইটো দেখুৱাব লাগিব। যদি আপুনি ক'ৰবাত দৰ্জীৰ মানে ট্ৰেইনিং লৈছিলে সেই ট্ৰেইনিঙৰ যদি আপোনাৰ চাৰ্টিফিকেট আছে আপুনি চাৰ্টিফিকেট দিব পাৰে। যদি আপুনি ক'ৰবাত কোৰ্চ কৰিছিলে দৰ্জীৰ হওক বা নাপিতৰ হওক বা এনেকুৱা ধৰণৰ কামৰ যদি ক'ৰবাত কোৰ্চ কৰিছিলে সেই কোৰ্চৰ মানে ইনষ্টিটিউটৰ যদি আপোনাৰ কিবা চাৰ্টিফিকেট আছে আপুনি চাৰ্টিফিকেট দিব পাৰে। চাৰ্টিফিকেট দিলে কি হয় মানে আপুনি আগতেই অগ্ৰাধিকাৰটো পাব, আপোনাক বেছি ভেৰিফাই কৰি নাথাকে, আৰু চাৰ্টিফিকেট দিলে গম পাই যায় যে হয় মানুহজনে সঁচাই এই কামটো কৰে, তেতিয়া আপুনি মানে পইচাটো সোনকালে লাভ কৰিব।
গতিকে আপুনি চাৰ্টিফিকেট যদি আছে বেছি দেৰি নকৰি আজি আবেদন প্ৰক্ৰিয়া কৰক। ডেছক্ৰিপশ্যনত লিংকটো পাই যাব এই আঁচনিখনৰ, আপুনি সেই লিংকত ক্লিক কৰি পেলাই নিজে আবেদন প্ৰক্ৰিয়া কামসমূহ কৰিব পাৰিব। বেছি দীঘল একো প্ৰচেছ নহয়। আৰু আপোনালোকে এই আঁচনিখনৰ বিষয়ে আগতে গম পাইছেনে নাই বা আপুনি আঁচনিখনত আবেদন প্ৰক্ৰিয়া ইয়াৰ আগৰ পৰ্যায়ত কৰিছেনে নাই এই ভিডিঅ'ৰ কমেণ্টবক্সত কিন্তু এটা কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব। এতিয়া লগতে বন্ধুসকল, আজিৰ দিনটোৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ আহিছে অৰুণোদয় আঁচনি থ্ৰীপইণ্ট জিঅ'ৰ ফালৰ পৰা। অৰুণোদয় থ্ৰীপইণ্ট জিঅ' বুলি মই এইকাৰণে কৈছোঁ কাৰণ ইয়াৰ আগত যিটো অৰুণোদয় আঁচনিত আবেদন প্ৰক্ৰিয়া হৈ গৈছিলে বা যিসকল বেনিফিচাৰীয়ে অহা 10 নৱেম্বৰ তাৰিখে টকাসমূহ লাভ কৰিব নতুনকৈ, সেইসকল অৰুণোদয় 2.0 বুলি ধৰা হৈছে সেইসকলক। আৰু যিসকলে নতুনকৈ এইবাৰ আবেদন প্ৰক্ৰিয়া কৰিব বা ইয়াৰ পিছৰ পৰ্যায়ত যিসকলে টকাসমূহ লাভ কৰিব অৰুণোদয়, সেইসকলক অৰুণোদয় 3.0 বুলি ধৰা হ'ব। বৰ্তমান ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিয়ে দিছে যে নতুনকৈ আবেদন প্ৰক্ৰিয়া যেতিয়া আৰম্ভ হ'ব তেতিয়া অৰুণোদয় 3.0 আবেদন প্ৰক্ৰিয়া হৈ যাব। এতিয়া গতিকে আপোনালোকৰ বহুতো হিতাধিকাৰীয়ে বৰ্তমান সুধি আছে, যিসকলে অৰুণোদয় 2.0 আবেদন প্ৰক্ৰিয়া কৰিব নোৱাৰিলে তাৰ ভিতৰত বহুতে কৈ আছে যে আমি নতুনকৈ অৰুণোদয় আঁচনিত কেতিয়াৰ পৰা আবেদন প্ৰক্ৰিয়া কৰিম বা নতুনকৈ আবেদন প্ৰক্ৰিয়া কেতিয়াৰ পৰা হ'ব। এতিয়া চাওক, মুখ্যমন্ত্ৰীগৰাকীয়ে যিটো ভাষণত ঘোষণা কৰিছে তাৰ ওপৰত ভিত্তি কৰি মই আপোনালোকক জনাই দিব বিচাৰিছোঁ। মুখ্যমন্ত্ৰীগৰাকীয়ে কোৱা মতেতো অহা 9 নৱেম্বৰ পৰাই আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব। প্ৰায় 10 লাখ হিতাধিকাৰীয়ে নতুনকৈ আবেদন প্ৰক্ৰিয়া কৰিব পাৰিব। এইবাৰ নতুনকৈ 10 লাখ হিতাধিকাৰীক অন্তৰ্ভুক্ত কৰিব আকৌ। তো তাৰ কাৰণে 9 নৱেম্বৰ পৰা আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব। কিন্তু 9 নৱেম্বৰ পৰা মানে আবেদন প্ৰক্ৰিয়া আৰম্ভ হয় নে নহয় সেইটো সময়তে সকলোখিনি কথা গম পোৱা যাব। হয়তো মানে জানুৱাৰী মাহো পাই যাব পাৰে, হয়তো ফেব্ৰুৱাৰী মাহো পাই যাব পাৰে। কাৰণ ইয়াৰ আগত যি অৰুণোদয় 2.0 আবেদন প্ৰক্ৰিয়া হৈ গৈছিলে, অৰুণোদয় 2.0 আবেদন প্ৰক্ৰিয়াৰ কাম জানুৱাৰী ফেব্ৰুৱাৰী মাহত আৰম্ভ হৈছিলে 2023 চনৰ। তাৰপিছতে ভেৰিফিকেশ্যন প্ৰক্ৰিয়া কৰি 10 এপ্ৰিলত প্ৰথম কিস্তি টকা দিব বুলি ক'লে, 10 এপ্ৰিল গ'ল, 10 জুনত দিব বুলি ক'লে, 10 জুন গ'ল, 10 জুলাই গ'লে, 10 জুলাই পাৰ হৈ গ'ল, তাৰপিছত আহি লাষ্টত 10 অক্টোবৰ থাকি 10 ছেপ্টেম্বৰ থাকিল, 10 ছেপ্টেম্বৰো গ'ল, 10 অক্টোবৰ, তাৰপিছত এতিয়া 10 নৱেম্বৰত টকাসমূহ দিম বুলি কৈছে। প্ৰায় এবছৰ মূৰত টকাটো দিম বুলি কৈছে অৰুণোদয় 2.0। গতিকে 10 নৱেম্বৰে মানে সকলোখিনি গম পোৱা যাব যে অৰুণোদয় 2.0 টকা 10 নৱেম্বৰ তাৰিখে পায় নে নাপায়। গতিকে অৰুণোদয় 3.0 আবেদন প্ৰক্ৰিয়া কাম 9 নৱেম্বৰ হ'ব বুলি কৈছে, কিন্তু এতিয়া সেইটো সময়তহে গম পোৱা যাব। হয়তো 9 নৱেম্বৰ হ'বও পাৰে নহ'বও পাৰে। যদি 9 নৱেম্বৰ নতুনকৈ আবেদন প্ৰক্ৰিয়া হয় তেনেহ'লে মই আপোনালোকক নিশ্চয় ভিডিঅ' বনাই সকলোখিনি কথা জনাই দিব চেষ্টা কৰিম। আৰু আপুনি যদি আবেদন প্ৰক্ৰিয়া এইবাৰ নকৰাকৈ ৰখি গ'ল তেনেহ'লে আপোনালোকে এতিয়াৰ পৰাই সাজু থাকক আবেদন প্ৰক্ৰিয়া কামসমূহ কৰিবলৈ। আৰু আবেদন প্ৰক্ৰিয়া কাম কিন্তু হ'লে অনলাইনৰ থ্ৰুৱেদি নহয়, বহুতে ইয়াৰ বিষয়ে সুধি আছে আবেদন প্ৰক্ৰিয়া অনলাইনত হ'বনে নহয়। অনলাইনৰ থ্ৰুৱেদি আবেদন প্ৰক্ৰিয়া নহয়, অফলাইনত আবেদন প্ৰক্ৰিয়া হ'ব। গাঁও পঞ্চায়ত ডি চি অফিচৰ থ্ৰুৱেদি আবেদন প্ৰক্ৰিয়া কামসমূহ আৰম্ভ হ'ব যেতিয়া আৰম্ভ হয়। আৰু চাওক, মই এইখিনি আপোনালোকক এটা মেইন ইম্পৰ্টেণ্ট কথা কওঁ, অৰুণোদয় 2.0 বহুতো হিতাধিকাৰী অনলাইনৰ থ্ৰুৱেদি আবেদন প্ৰক্ৰিয়া কৰিছোঁ বুলি ভাবি লৈছে। বহুতে কৈছে যে আমি অনলাইনত আবেদন প্ৰক্ৰিয়া কৰিছোঁ। চাওক, অনলাইনত কোনো মানে প্ৰচেছেই মুকলি কৰি দিয়া নাই অনলাইন প্ৰচেছেই আমাৰ অসম চৰকাৰে। আপোনালোকে বিভিন্ন ধৰণৰ চাইবাৰ কেফত গৈ পেলাই যিটো অনলাইনত আবেদন প্ৰক্ৰিয়া কৰিছোঁ বুলি ভাবি লৈছে সেইটো এটা সম্পূৰ্ণ কমপ্লেইন প্ৰচেছ হয়। যদি আপুনি অনলাইনত আবেদন প্ৰক্ৰিয়া কৰিছোঁ বুলি ভাবি লৈছে বা আপুনি চাইবাৰ কেফত গৈ পেলাই যদি অনলাইনত কিবা আবেদন প্ৰক্ৰিয়া কৰিছে তেনেহ'লে সেইটো আপোনাৰ আবেদন প্ৰক্ৰিয়া হৈ থকা নাই। আৰু আপুনি যদি ভাবি আছে যে মই অনলাইন আবেদন প্ৰক্ৰিয়া কৰিলে অহা 10 নৱেম্বৰ তাৰিখে পইচা পাম বুলি, তেনেহ'লে সেইটো আপোনাৰ একদম ভুল ধাৰণা। যিসকলে অফলাইনৰ থ্ৰুৱেদি আবেদন প্ৰক্ৰিয়া কৰিছিল বা যিসকলৰ ঘৰত জীৱিকা সখী কৰ্মী, আশা বাইদেউ বা অংগনাবাদী এনেকুৱা কৰ্মীসকলে গৈ চহী লৈ আহিছিলে, সেইসকলেহে অহা 10 নৱেম্বৰ তাৰিখে অৰুণোদয় 2.0 টকাসমূহ লাভ কৰিব। বহুতো মানুহে বৰ্তমান সুধি আছে যে নতুনকৈ আবেদন প্ৰক্ৰিয়া অৰুণোদয়ত কেতিয়াৰ পৰা আৰম্ভ হ'ব। তো সেইকাৰণে মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে নতুন আবেদন প্ৰক্ৰিয়া সংক্ৰান্তত কিছু কথা জনাই দিব চেষ্টা কৰিছোঁ। এতিয়া আশা কৰিছোঁ বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে। ভিডিঅ'টো চাই কেনেকুৱা পাইছে আপোনালোকে এই ভিডিঅ'ৰ কমেণ্টবক্সত এটা কমেণ্ট কৰি জনাই দিব নাপাহৰিব। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেনেহ'লে প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিয়ক আৰু এই ভিডিঅ'টো আপোনাৰ বন্ধুসকললৈ যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব নাপাহৰিব, যাতে সকলোৱে আজিৰ দিনটোৰ যি দুটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন মই আপোনালোকক জনাই দিলোঁ সকলোখিনি কথা যাতে জানি উঠে। আৰু লগতে আপুনি যদি এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ'সমূহ আমাৰ এই চেনেলৰ জৰিয়তে আগন্তুক দিনত পাই থাকিব বিচাৰে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই যাওক গৈ পেলাই চেনেলটো ছাবস্ক্ৰাইব কৰক। গতিকে আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে। আকৌ নেক্সট নতুন এটা ভিডিঅ'ত নতুন এটা টপিকৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ লৈছোঁ বিদায়। জয় অসম, ধন্যবাদ।